বিনন্দীয়া প্ৰকৃতিক সমৃদ্ধ কৰা আমাৰ চৌপাশৰ চৰাই চিৰিকটিক পৰ্যবেক্ষণ তথা অধ্যয়ন কৰিবলৈ এই তলাবদ্ধৰ সময়ছোৱাত কাঠ বা ডাঠ কাগজ নাইবা পেলনীয়া অন্যান্য সামগ্ৰীৰে চৰাইৰ বাহ সাজি ঘৰৰ চৌহদৰ বিভিন্ন স্থানত ওলোমাই দিয়া হৈছিল। ভাল লাগিছিল এই যে বাঁহসমূহ ৰখাৰ প্ৰায় এসপ্তাহ দহ দিনৰ ভিতৰত এহাল দহি কটৰাক তাৰে এটা বাঁহৰ নিচেই কাষত দেখা গৈছিল। দেখাত প্ৰায় একে যদিও মতা দহি কটৰা চৰাইটো মাইকী চৰাইজনীতকৈ সামান্য ডাঙৰ আৰু কিচকিচীয়া ক'লা বৰণৰ হয়। এই মতা দহি কটৰা চৰাইটোৱে তাৰ ঠোঁট ওপৰলৈ তুলি ডেউকা বা নেজৰ পাখি ফুলাই বা নচুৱাই বা কিছুমান শব্দ কৰি তাৰ সংগী চৰাইজনীক আকৰ্ষণ কৰিবলৈ চেষ্টা কৰে। পৰৱৰ্তী সময়ত চৰাইহালে যে বাঁহটোৰ ভিতৰত নিজা এখন সংসাৰ পাতিছে সেয়া বুজা গ'ল। প্ৰায় আঠৰ পৰা চৈধ্য দিন পৰ্যন্ত উমনি দিয়াৰ পাছত কণীকেইটা ফুটি পোৱালি ওলাইছিল। এই সময়ছোৱাত মাইকী দহি কটৰা চৰাইজনীয়ে বিশেষভাৱে পোৱালিৰ বাবে খাদ্যৰ যোগান ধৰা দেখা যায়। অন্যহাতে মতা দহি কটৰাটোৱে বাঁহটোৰ প্ৰতিৰক্ষাৰ বাবে সষ্টম হৈ থাকে। চৰাই পৰ্যবেক্ষণৰ মাধ্যমেৰে যি তথ্য সংগৃহীত হয় সেই তথ্যৰ আধাৰত সাধাৰণতে এবিধ চৰাইৰ ভৱিষ্যত আৰু বৰ্তমান অৱস্থাৰ বিশ্লেষণো হয়, লগতে ই দিয়ে এক মানসিক প্ৰশান্তি।